আহি গ'ল সৰু সৰু বিলৰ মাছ এইখিনি গোটেইখিনি বাচি মেলি ধুই পখালি ল'লোঁ লগতে আনিছিলোঁ কচুৰ পেঁপা কচুৰ পেঁপা পাতত দিয়া মাছৰ লগত খাই কিমান সোৱাদ লাগে এইটো ক'বই নালাগে এই গোটেইখিনি হৈ গ'ল আৰু এইফালে চব কচুৰ পেপা আনি মই ৰেডি কৰি থৈছোঁ বেছি নহয় আমি দুটাই খোৱা মানুহ যেতিয়া অলপমানে আনিছোঁ বেছি নাই আনে লগতে বঙালী ধুনীয়াৰ পাত অলপমান আৰু যোগাৰখিনি লৈছোঁ পিয়াঁজ নহৰু আৰু জলকীয়া এইবোৰ দি যোগাৰখিনি কৰি লৈছোঁ লগতে মচুৰ দাইল কেইটামানো দিছিলোঁ ভিগাই থোৱা আৰু এইফালে আছিল দুটা মাছৰ মোৰ ভাবিলোঁ কি বনাওঁ কি বনাওঁ ঘৰৰ পৰা অনা আছিল কচুৰ গুড়ি আৰু সেইখিনি সেইখিনিতে আপোনালোকৰ কাৰণে ইমান ধুনীয়া ৰেচিপি এটা একো নাই এইখিনি কচুৰ গুড়িখিনি দি অলপ টাইম ভাজি মেলি লৈ মেলি কিনে নিমখ অকণমান দি আপোনালোকে পানী দি দিব তাৰপিছত ঢাকন মাৰি থৈ দিব দুই মিনিটৰ কাৰণে আৰু কচুৰ গুৰিৰে ৰন্ধা এইটো ৰেচিপি একদম সোৱাদ লাগে খায় আৰু পটককৈ তৈয়াৰ হৈ যায় আৰু লগতে চকুত লাগিল মোৰ জ্বলা জ্বলা লাগি মোৰ অৱস্থা একেবাৰে বেয়া তথাপি বাৰু কথা নাই এইফালে দালি মোৰ হৈ গ'ল আৰু এইফালে আপোনালোকে দেখা পাব কচুৰ গাড়ীখিনিও মোৰ মোটামুটি ৰেডি আৰু লগতে কচু পাতত দিয়াখিনিও ৰেডি কৰি আছোঁ কাৰণ সোনকালে হ'ব লাগিব আৰু গোটেইখিনি কৰি মিলি আপোনালোকে চাব পাৰে ইমান ধুনীয়া ধুনীয়া আৰু আজিৰ এই ভিডিঅ'টোত চাৰে তিনিটা নে দুটা ৰেচিপি মই দিছোঁ একেলগে দিছোঁ এয়া চক' চুকুৰিখিনি ধুনীয়াকৈ হৈ গ'ল আৰু সোৱাদেই বেলেগ যেনে মাৰ হাতত দিয়া কিছুমান বস্তু ইয়াতেও আপোনাৰ জ্বলা পিঁয়াজ নহৰুটো মেইন আৰু মচুৰ দাইল দি কিনে ধুনীয়াকৈ থৈ দিছোঁ আৰু লগতে এয়া চজনৰ পাত কেইটামান আনি থোৱা আছিল কোমলীয়া পাত লুটিয়ালৈৰে ভাজি ল'লোঁ আৰু ইয়াতে গোটেইখিনি দি গিলাচটো আপোনালোকে দেখাই পাইছে মই ধুনীয়াকৈ গেছৰ ওপৰত তুলি দিছোঁ আৰু ভাত ৰান্ধি ৰান্ধি ভাজা মাছ খোৱা একদম টেষ্টটো কি কম আৰু আপোনালোকক একদম আনন্দটোৱেই বেলেগ একেবাৰে আৰু লগতে এইফালে আমাৰ বাইদেউ আজি বনাই খুৱাব মাছ জাল দিয়া তাতে অকণমান খাৰ দিব নৰসহৰ পাত দিব খুব ভাল লাগে আৰু এইফালে মই ধুনীয়াকৈ গেছত দি থৈ দিছোঁ কচু পাতত দিয়াখিনি পূৰা ৰেডি হৈ গ'ল আৰু এইফালে সৰু মাছ জাল দিওঁ আমাৰ হৈ গ'ল ইমান ধুনীয়াকৈ খাৰ ইমান টেষ্টি কি ক'ম আপোনালোকক আৰু আজিৰ ভিডিঅ'টো আছিলে এইখিনিলৈকে ভাল লাগিছে যদি প্লিজ লাইক শ্বেয়াৰ কৰি বাইদেউ বাই